Hello everyone, স্বাগতম জনাইছো সিজিস কিচেনৰ আন এটি ভিডিঅ'লে। আজি আকৌ বজাৰলৈ যাওঁ মাহঁতৰ লগত। আসলতে আজিকালি মায়ে অকলে বজাৰ সমাৰ কৰিব নোৱাৰে। সৰু সুৰা মাৰ কেইটামান বজাৰ আছে, মোৰো আছে, গতিকে হৈ যাব। আৰু মায়ে মানে মই লগত গৈ দিলে ভাল পায়। নোৱাৰে আজিকালি অকলে, মাহঁতৰ বয়স হৈছে। আৰু এতিয়া অকণমান যাওঁ চাদৰ ওপৰলৈ। আমাৰ মানে ষ্ট্ৰবেৰী এটা দুটা লাগিছে। এইবাৰ বহুত কম ষ্ট্ৰবেৰী, তথাপিও পিছায়ে খাইছে এটা দুটাকে। আৰু মা বাবাক বোলো কি আছে ওপৰত চাওঁ, মা বাবাক দিওঁ তাৰে পকা যদি পাওঁ। আৰু মই মানে চাদৰ ওপৰলৈ আহিবই নোৱাৰোঁ, এজন লগতে ওলমে নহয় ইমান দিগদাৰ। চাওঁ বাবা চাওঁ, কুচা কুচা ইমান দিগদাৰী চাদৰ ওপৰত গ'লে। আৰু নহ'লে কি কান্দি থাকিব। কুচা তুমি অকণমান তললৈ গুচি যোৱা, কুচা লোকো পাবা। নাহিবা দেই, নাহিবা দেই, নাহিবা, এতিয়া কান্দিব হ'ব আৰু তেওঁ। নাহিবা দেই, এইটো এইটো এইখিনি ষ্ট্ৰবেৰী। এইবাৰ চাদৰ ওপৰত পালেং বহুত হ'ল, পালেং খোৱা হ'ল আৰু যথেষ্ট। ষ্ট্ৰবেৰী এটা দুটা পকিছে, ৰ'ব দেখুৱাইছোঁ। কি হ'ল, কি হ'ল বাবা? আকৌ কান্দিবা ন? হা, আকৌ কান্দিছে ন? মই চাদৰ ওপৰলৈ আহিলেই কান্দে তেওঁ। হা, দুখতে তত নাই, নানিলোঁ নহয়। হা, আহিব নি? পৰিবা পৰিবা পৰিবা, সেইখিনিতে থাকা। ৰ'বা মই ষ্ট্ৰবেৰী চিঙো। পকিছে এইকেইটা, পকিছে, বেছি লগা নাই। এইটো চৰায়ে খালে, এইটো চৰায়ে খালে। আৰু এইফালে এওঁ গোটেইখন নেট দিয়া আছে, কেনেকৈনো চৰাই সোমালে। ওপৰে তলে গোটেই এইফালে আছে ফাক এটা, এইফালে দিয়ে আহিলে চাগে। পকা পকা ষ্ট্ৰবেৰীকেইটা চৰাই খালে। এটা দুটাকৈ এইকেইটা, এইটো অকণমান ডাঙৰ। 3টামান পকি আছে, এইটোতো চৰায়ে খাই চেচেই কৰিলে। এইটো এটা এইফালে। এইকেইটা ছিঙি লওঁ। এইটো পকি ডাঙৰ হৈ আছে পাতৰ আঁৰত। আৰু এইজোপা জিলমিল ইমানেই ডাঙৰ হৈছিলে ন, একদম গছৰ নিচিনা। এওঁ সেইদিনা ছিঙি নিলে। এইটো এটা পকি আছে, এইটো গেলি গ'ল, বৰষুণ পাই গেলি গ'ল। এটা এইটোও ডাঙৰ হৈছে যথেষ্ট, পাতৰ আৰু এইটো। আৰু এইবিলাক সৰু সৰু ফুলকবি অকণ অকণ হৈ আছে, হয়নে নাজানোগৈ আৰু। নাই, 6-7টামান ষ্ট্ৰবেৰী পালোঁ। আৰু এতিয়া যাওঁ বজাৰলৈ। ব'লা ব'লা, মানে ইমান দিগদাৰ কৰে নহয়। ব'লা, নাহিবা, ব'লা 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 বাবা, ব'লা ব'লা ব'লা, খাইটো ব'লা তললৈ যাওঁ। ব'লা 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 ব'লা, নুখুপাবা, ব'লা। ময়ে পৰিমগৈ মানে। আৰু এতিয়া যাওঁ বজাৰলৈ। মায়ে ফোন কৰিয়ে আছে। আৰু আজি 2দিনমানৰ আগতে চিকেন বিৰিয়ানী বনাইছিলোঁ। মই মানে বিৰিয়ানী হওক, ডোচা হওক, এইবিলাক বনাবলৈ অকণমান এলাহ কৰোঁ, মানে প্ৰচেছটো দীঘলীয়া হয়। কিন্তু আজি 2দিনমানৰ আগতে বনাইছিলোঁ, গতিকে একেবাৰে সহজকৈ একেখন পেনতে বনাইছিলোঁ। আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰি দিছোঁ, আপোনালোকে নিশ্চয় ভাল পাব। তেন্তে ময়ো যাওঁ বজাৰলৈ, আপোনালোকে চিকেন বিৰিয়ানীৰ ৰেচিপিটো চাই লওক। আধা কেজি পিঁয়াজ একেবাৰে পাতল পাতল দীঘল দীঘল মিহিকৈ কাটি ল'লোঁ। কেৰাহীখনত অলপমান সৰহকৈ ৰিফাইন অইল গৰম কৰি ল'লোঁ। এতিয়া ইয়াতে পিঁয়াজখিনি গল্ডেন ব্ৰাউন হোৱালৈকে ভাজি ল'লোঁ।
আধা কেজি চিকেন ললো ইয়াতে দি দিছো ডাঙৰ চামুচেৰে 2 চামুচ আদা নহৰু পেষ্ট আধা চামুচ হালধি দিলো আধা চামুচ জিৰা গুৰি দিলো আধা চামুচ ধনিয়া গুৰি দিলো ডাঙৰ চামুচেৰে 1 চামুচ বিৰিয়ানী মছলা দিলো সৰু চামুচেৰে 1 চামুচ গৰম মছলা দিলো আধা চামুচ দি দিছো জালুকৰ গুৰি সৰু চামুচেৰে 1 চামুচ দিছো চাট মছলা চাট মছলা হৈছে এটা সিক্ৰেট ইনগ্ৰেডিয়েন্ট যেটোৱে বিৰিয়ানীখনৰ সুন্দৰ এটা টেষ্ট আনিব 3 চামুচ মান দি দিছো কাশ্মীৰ মিৰ্চ পাউডাৰ সোৱাদ অনুসৰি নিমখ দিলো এতিয়া ইয়াতে দি দিছো ভাজি লোৱা পিয়াজখিনি 4টা ৰঙা পকা বিলাহী গুটি গুচাই দীঘল দীঘলকৈ কাটি লৈছিলো ইয়াতে দি দিছো এমুঠি পুদিনাৰ পাত দিলো এমুঠি দি দিছো কটা ধনিয়া এখন মিডিয়াম হেতাৰে 3 হেতা ডাঠ দৈ দি দিলো এতিয়া গুটেইখিনি হাতেৰে ভালদৰে মেৰিনেট কৰি পেলাইছো এতিয়া ঢাকি পেলাই ফ্ৰিজত থৈ দিম গুটেই ৰাতিটোৰ কাৰণে বাসমতি চাউলখিনি ধুই পেলাই 1 ঘণ্টা পানীত তিয়াই থৈছিলো এতিয়া পানীৰ পৰা টুকি ললো এখন কেৰাহীত ডাঙৰ চামুচেৰে 3 চামুচ ৰিফাইন অইল গৰম কৰিছো ইয়াতে দি দিছো ডাঙৰ চামুচেৰে 1 চামুচ ঘিউ তেল গৰম হলো 3 খিলা তেজপাত দিলো অকনমান গোটা জালুক দিলো 3টা মান ইলাচি দিছো দুটুকুৰা ডালচেনি দিছো আৰু দি দিছো 3-4টা মান লং আধা সেকেন্ড মান ভাজি ললো এতিয়া ইয়াতে দি দিছো মেৰিনেট কৰি থোৱা চিকেনখিনি গেছটো মিডিয়ামতে ৰাখিছো আৰু মই চিকেনখিনি ভালদৰে ভাজি ললো মিডিয়াম ফ্লেমত চিকেনখিনি প্ৰায় 10 মিনিট মান ভাজি ললো এতিয়া ইয়াৰ ওপৰতে দি দিছো চাউলখিনি মন কৰিব মই চাউলখিনি চিকেনৰ লগত মিক্স কৰি পেলোৱা নাই একেবাৰে ওপৰত লাহেকৈ এনেদৰে বহলাই দিছো গেছটো একেবাৰে সিমন দিছো আৰু এতিয়া ইয়াৰ ওপৰতে পানী দিছো মানে আমি যেনেদৰে পোলাও বনালে পানী ব্যৱহাৰ কৰো হিমানটো জুখত পানী দিছো আৰু এতিয়া 20 মিনিটৰ কাৰণে ঢাকি দিছো 20 মিনিটৰ পাছত চাউল সিজি আহিলে এয়া ওপৰত 1 চামুচ গৰু ঘিউ দিছো অলপমান কটা ধনিয়া ওপৰত আকৌ দি দিছো আৰু 5 মিনিটৰ কাৰণে ঢাকি দিছো গেছটো অফ কৰি দিছো এয়া মোৰ হৈ গল একেখন পেনতে একেবাৰে সহজকৈ বনোৱা চিকেন বিৰিয়ানী আৰু এতিয়া মই সুন্দৰকৈ পৰিবেশন কৰি দেখুৱাইছো এখন প্লেটত বিৰিয়ানী ললো 3 চকল বিলাহী গোল গোলকৈ কাটি দিছো আৰু দি দিছো 3 চকল পিয়াজ এটা ডিম বইল কৰি দুফাল কৰি ওপৰত দি দিছো আৰু অকনমান আকৌ ধনিয়া পাত সজাই দিছো